হয় অনুপ, আজি 2023 চনৰ আমাৰ ষষ্ঠ পোষণ দিৱসৰ লগত সংগতি ৰাখি আজি উলুৱনী PHCত আমাৰ লক্ষণাবন্ধা অংগনবাদী কেন্দ্ৰৰ সকলো অংগনবাদী কৰ্মী সহায়িকাসকলক লৈ আমি ৰক্তহীনতা এনিমিয়াৰ ওপৰত এখনি সজাগতা সভা আহ্বান কৰিছিলোঁ। তাতে আজি এনিমিয়াৰ ওপৰত এনিমিয়া ডিটেক্ট কেম্প এটাও অনুষ্ঠিত হয়। আমি সকলো সদল বলে আমাৰ অংগনবাদী কৰ্মী সহায়িকাসকলে সহযোগ কৰি আমি ইয়ালৈকে লৈ আহোঁ। আমাৰ কলিয়াবৰ সংহত শিশু বিকাশ প্ৰকল্পৰ সৌজন্যত আমি ইয়াতে আজি এখনি সাধাৰণ সভাও আহ্বান কৰিছোঁ। সাধাৰণ সভাৰ লগত সংগতি ৰাখিয়ে আজি পোষণ দিৱসৰ এখনি ৰক্তহীনতাৰ দূৰীকৰণৰ কাৰণে খাবলগীয়া শাক পাচলি ফল মূলৰ প্ৰদৰ্শনীমূলক অনুষ্ঠান এটি আৰম্ভ কৰা হয়। তাৰোপৰি সেই অনুষ্ঠানতে আজি এছিষ্টেণ্ট কমিশ্যনাৰ তৰংগজিৎ হাজৰি বৰুৱা তেখেতে শুভ উদ্বোধন কৰে। কেক কাটি আমাৰ এই পোষণ সভাখন অনুষ্ঠিত কৰিবলৈ শুভাৰম্ভণি কৰি দিয়ে। এয়াই আছিল আজি আমাৰ পোষণ দিৱসৰ আলোচনা।